ঐ আজি কিন্তু মজা লাগিব আকৌ ন অ মোৰ যে চাওঁ চাওঁ লাগিয়ে আছে গম পাইছ নে ঐ কোনে কোনে খেলিব গম পাওঁ নি ভালকে নাজানো দে গলেহে গম পাম বৈচোন ঐ প্ৰথমে কণ্টিলক মাতোগে বৈ অ বৈ বাইকখন সোনকালে গৈ পিনি লৈ আনোগে বুলি ভাবিছো এডাল অহাই নাই নহয় দেৰিকে গলে নিদিবলৈও আছে সোনকালে গৈ পিনি ভাড়ালে লৈ আনোগে এই তকো গুটিয়াই দেৰি কৰিব এতিয়া ইচমে তেৰা ঘাটা ও মেৰা কুছ নেহি যাতা অকণমান ফ্ৰী হৈ ল'ব লাগিব দেই ঢকুৱাই আকৌ কৈছে বোলে আজি আকৌ বাইক ৰেচিং হ'ব নহয় খেলিব লাগিব যি হ'লেও কিন্তু ঢকুৱাক জিকিবলৈ দিব নোৱাৰি দেই এইডাল আজি বাহিৰতো নাই অ ভিতৰত সোমাই আছে ঐ তক গুটি এইটোক দেখোন মই বাইকখন আনিবলৈহে যাবলৈ কৈছিলো মোৰ ওচৰলৈ আহিছে যে ঐ ঐ ভিতৰৰ পৰা মাত দি নাথাকগে বাহিৰলৈ ভালে ভালে ওলাই আকৈ দিছো এ গৈছো গৈছো ৰ এইবোৰে যে মই নহলে কাম এটা নকৰে কৰিবলৈ দিলো কিবা এটা কৰিছে কিবা এটা জহনিবোৰ বাইকখন অনা দেৰি হলে খেলিবলৈ নাপাম বুলি গম নাপায় হপায় ঐ তই যে যোৱাই নাই কি তই যে যোৱাই নাই আকৌ বাইকখন আনিবলৈ কোন যাবই ধুনীয়াকে একদম গোটেইখন হেৰি কৰি দিলো দেই আজি খেলিবলৈকে এদিনৰ কাৰণে ভাড়ালে লৈ আনিছো জিকিলে হয় আৰু নিজিকিলে ভাড়া পইচাটো এনেই যাব নহয় খেলা জেগাটোকিলৈকে ওলাই পিনি যাওঁ আৰু দেই ঐ ঢকুৱা বাইকখন কত পালি অ হৈকেদাইখন ভাড়ালে আনিছো ভাড়ালেও দিয়ে নে বাইক দিয়েতোন উঠক উঠক দুইটা মেইন জেগালে যাওঁগে হে বৈ বৈ মোক ঘৰৰ ওচৰতে নমাই দিবি ময়ো আকৌ স্কুটাৰ এখন ল'ব লাগিব নহয় খেলিবলৈ তয়ে গৈ পিনি লৈ আনিবগে পা মোৰ লগতনো গলেহে হয় নিবই গোটেই সোপাই এতিয়া আহি পিনি ৰখি থাকিবহে আমাক শেষত খেলিবই নিদিব একো নহয় বৈ ঐ বাইকৰ পিছপিনে নহলে আমি কিটা উঠি ল'ম ঐ তয়ে বাতুল গুটিহঁতৰ পিছপিনে উঠি ল'বি ঐ অ হাতৰ পিছপিনে উঠি পিনি ভাল পাবি তই মই আকৌ হাতৰ পিছপিনে উঠিবলৈ নাই দে হলে ঐ পৰি থাকি যাবি ঐ পিছপিনে উঠিলে বাদ দে থ' হ'ব দে ঢকুৱা দাম আকৌ পিছপিনে উঠিলে নপৰো বৈ বৈ নাই নাই তেনেকে দুখ নাপালো বাৰু দেই ঠেকেচ খাই পোৱা সেইদিন ঠিকছে পালো সেইদিন লাহেকে পৰিলো বাৰু তেনেকে পৰা নাই নহয় পাৰিম পাৰিম বৈ বৈ কাম এটা কওঁ বুজিছ মই এইখনৰ পিছফালে বহিব নোৱাৰো মই সেই কি বুলি কয় খোজকাঢ়ি পিনে গৈ থাকো কালি আকৌ মই খেল খেলাম বুলি কওঁতে গোটেইখিনি খেলিম খেলিম কলে এতিয়া দেখোন কোনো এটা অহাই নাই যে নে প্ৰাইজৰ নামত আকৌ এশ ন টকা বুলি শুনি পিনি সেই কি বুলি কয় কোনেও নেখেলো বুলি ভাবিলে নি আকৌ ঢকুৱাও অহা নাই কোন কেতিয়া আহে পিছৰ কথা দেই মই জেগাত মুঠতে প্ৰথমে ৰখি থাকোগে আজি জিকিলে হয় দেই ঐ তোৰ ঢকুৱা আহিছ বাৰু মই আকৌ কোনো নাহিবই নেকি বোলো কিহে প্ৰদীপ দা বাকী কোনো পোৱাহে নাই নি ঐ কোনো দেখোন অহাই নাই কোনেও নেখেলে নি আকৌ খেলিব খেলিব চিন্তা নকৰিবা বাতল গুটি তক গুটি বাইক আনিবলৈ গৈছেহে তাৰপিছত হত্যাটাও আহি আছে বাৰু এই মই আকৌ ভাবিছিলো বোলো কোনেও নেখেলিবহে নি বোলো আকৌ আমি চোৱা মানুহকেইটা পালোহে দেই পোন্ধৰ মিনিট পাছত ঐ তহঁতকেইটা আকৌ কোনেও গেছো নকৰিবি দেই কৈ দিছো ভাল চেখেলিবি মই এতিয়া ওৱান টু থ্ৰী কোৱাৰ লগে লগে গোটেইকেইটা যাবিগে তাৰপিছত এক পাক মাৰিবি নেকি ইয়াতে ৰখিবিহে দেই যোনে প্ৰথমে ৰখে সিয়ে জিকিব আৰু প্ৰদীপ দা কওক কওক বাতুল গুটি হেতিয়া মোক ৰখিবলে দম দিছিলে মই আকৌ ৰখিম নে আকৌ দুইটাকে আজি হৰাম বুলি আহিছো মই যে ৰখিবলে নাই দেই মই যাওঁ হয়তো ঢকা এটা বেয়া গৈছে একেহে বেয়া হবলৈ পালেও সেইখিনি গোটেইখিনি পুৰা আহিছে মই দেখোন এতিয়া হাৰিমে দেখোন বা দে থ খেলিবলৈ নাই এইটো কেইটা বহি পিনি চাই থাকো দেই ধুম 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 পালি ৱা
ছোৱালি আহিবি পিছে পিছে আকৌ এখুন্দন আকৌ দিম ধুম ধুম এইকেইটাই মুখ খুন্দাই পাব ৰ যেনে তেনে তুলি লওঁ গেজু নকৰিবলৈ ক'লেও মানে এইকেইটা কৰিবই মানে কেনেবাকে মোক খুন্দিয়াবলৈ হওক ধোঁৱা ছুটাই দিম আয়ো হয়তো হৈকেইটা বহি দিলে যে নেখেলা চাগে দেই আয়ো হৈ মুখাই বাইকৰ ৰেচ খেলিছেও হয়তো ঢকোৱা হত্যা দেখোন বহুত আগত আছেগে গম পোৱা হলে দেখোন ময়ো খেলিলো হেতিন আজি বুঢ়া তেহেঁতা দিম ৰ ময়ো খেলিব পাৰিলো হেতিন ৰখি দিলে যে আপুনি মোৰ ভাগৰ এখন ষ্টাৰ্টেই নোহোৱা হৈ থাকিলে তহঁতি খেলকে যাওঁ মই ইয়াৰ পৰা চাই আছো থাকক তেতিয়াহ'লে আয়ো দুইটা দেখোন উৰি আহিছে যাওঁ দেই মুখ পেলাবলৈহে পালে মচলা দুইটা হৈ পৰিলেগে সেইকেইটা বেয়া পৰি আছে এইকেইটা সঁচাকে বেয়া গেজু আছে দেই নিজেও নিজেকে লোককো জিকিব নিদিয়ে কেনেবাকে মোক পেলাবলগীয়া হেতিন দিলো হেতিন গোটেইকেইটাকে যি কি নহওক দে এক পাক মাৰি পিনি পাই গলে হৈ টুকিহে আছেগে শেষত যেনিবা জিকি থাকিলোগে আৰু প্ৰদীপদা মই গৈ আছো অ হয়তো ধপা এটা পালেহে ঐ ঐ বাকীকেইটাক যে নাই দেখা কোনো এটা অহা নাই নেকি ঐ অহ কোনো এটা অহা নাই ঐ অ প্ৰদীপদা কেনে সুন্দৰ সুন্দৰ বাকীকেইটা ক'ত গ'ল ঐ এই প্ৰদীপদা সেইকেইটা কথা নকব দুটাটো একেবাৰে গেজু কৰি গৈ তাত পৰিয়ে আছে এতিয়া তাৰপিছত এই হত্যাটাৰ পৰা স্কুটাৰখন বেয়া হৈ থাকিলে তাৰ পৰাই চাই আছে আৰু কেলে ভুচুং পাহু সেইটোকতো আগেয়ে তককো ধেৰি পেলালে তাৰপিছত সি আকৌ সি পিনি কি বুলি কয় ভুচুং পাহুৱে সেইকেইটাক পেলালেহে আকৌ এতিয়া নেখেলিলে সি আৰু সেইকেইটা গেজু কৰিব বুলি মই এনেও জানোৱেই দুইটা বাইকে চাগে উল্টিকে মুল্টিকে পৰি আছে এতিয়া বহি আছে তাতে এই ভুচুং পাহুক মই ৰ উঠি ল'বলৈ দে এনেকুৱা এটা গুৰ দিম নহয় পিছফালে হয়তো একেবাৰে দুৱপা দাঁতকেইটা উলিয়াই উলিয়াই হাঁহি আছে তই ওচৰলৈ আহি দেখা এনেকুৱা এটা এগুৰ দিম ময়ো এই বাইকখনো পৰি পিনি তলৰ এটুকুৰিত ঘাঁহ লাগিলে এতিয়া ঘাঁহ লাগিলে পইচা দিব লাগিব কৈছিলে এতিয়া পইচা আৰু বেছিকেহে ভৰিব লাগিব মুখখনো লাগিলে এইডাল তামোলৰ পাত ঢকোৱা হৰাম হৰামকে থাকোঁতে শেষত নিজে পৰিলোহে তাক কেতিয়াও হৰাব নোৱাৰিলো আৰু যোৱা বাৰু বাইকৰ ৰেচ খেলোতে ঢকোৱা হৰাই থৈছে মই ভাবিছিলো এইবাৰো তাক হৰুৱাম এই কি বোলে চাইকেলৰ ৰেচ খেলোতেও নিজিকিলো ঢকোৱাক কেতিয়াবা ঠিকছে এডগৰণ দিব লাগিব ৰ ঢকোৱাক হৰাবলৈ বেলেগ কিবা এটা হাঁহ কৰিব লাগিব গেজু কৰি পিনি দেখোন তাক হৰাবলৈ নোৱাৰ ভাবিছো ৰ ময়ো কিবা এটা আমিয়ে পাতিব লাগিব তেতিয়াহে তাক হৰাব পাৰিম অ দুইটা পৰি পিনি কেনেকুৱা লাগিলে ন এইডাল বেছি হৈছে ৰ তোক ৰ এনেকুৱা এটা এগুৰ দিম নহয় ঐ তকগুটি উঠ উঠ বাইক কেইখন দি থৈ আহোগে আকৌ হেৰি কি বুলি কয় কেনেবাকে ঘাঁহ দেখিব লাগিলে হ'ল আকৌ পইচা ভৰিব লাগিব বৈ ঘাঁহখিনি নেদেখিলে হয় দেই দাগখিনি সেইকাৰণে মই কিবা এখনে আনিম কৈছিলো তহে দুখন আনিম কলে এতিয়া দুইখনতে দাগ লাগিলে দুইখনে ফাইন দিব লাগিব হয়তো তামোলৰ পাত ঢকোৱাই পোৰা দাঁতকেইটা উলিয়াইছে কেতিয়াবা ইয়াৰ দাঁতকেইটাকে ভাঙিম